স্বাগতম জানাইছো সুপ্রভাত। এই অনুষ্ঠান লৈ আহিছো পুনৰবাৰ আৰু প্ৰতিদিনৰ দৰে আপুনিও নিশ্চয়কৈ টেলিভিশ্যনৰ পৰ্দাৰ আগত বহিছে আৰু সাজু হৈ যাওক আপোনাৰ প্ৰশ্নৰ সৈতে। ফোন নম্বৰ আমি দি দিছোঁ, নিশ্চয়কৈ কল কৰিব পাৰিব আৰু কল কৰি আপোনাৰ যদি কিবা জানিবলগীয়া আছে সেয়া নিশ্চয়কৈ জানিব পাৰিব। ষ্টুডিঅ'ত আমাৰ সৈতে অল্টাৰনেট এষ্ট্ৰলজাৰ পৰশমণি শৰ্মা আছে, স্বাগতম জানাইছোঁ। নমস্কাৰ। অল্টাৰনেট এষ্ট্ৰলজিৰ বিষয়ে যিহেতু আজি হ'ব চৰ্চা আৰু বিষয় সেই লৈয়ে কথা পাতিব, কিন্তু কলসমূহ অহাৰ আগতে আমি নিশ্চয়কৈ এটা আৰম্ভ কৰি লওঁ, এটা প্ৰশ্ন এটা উত্থাপন কৰিছোঁ। পৰীক্ষাৰ সময় আহি আছে, পৰীক্ষাৰ বিষয়ে অকণমান জানিবলৈ প্ৰায়বোৰ কলো আমি পৰীক্ষা সন্দৰ্ভতে পাওঁ। পৰীক্ষা কেনেকুৱা? পৰীক্ষা বুলি কোৱাৰ লগে লগে একচুৱেলি প্ৰথমে ডাইৰেকশ্যনটো, পঢ়া ৰুমটো ক'ত থাকে। পঢ়া ৰুমটো সদায় পূবফালে হ'ব লাগে, ইষ্টৰ ফালে হ'ব লাগে, আৰু পঢ়া টেবুলখন পূব নহ'লে উত্তৰ ফালে হোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট। পূবফালে নহ'লে উত্তৰ ফালে, এইটো বহুত বেছি ইম্পৰ্টেণ্ট। কিন্তু কোনো কাৰণে কেতিয়াও চাউথৰ ডাইৰেকশ্যন পঢ়া শুনা কৰিব নালাগে। চাউথ ডাইৰেকশ্যন পঢ়া শুনা কৰিলে কনচেনট্ৰেশ্যনৰ অভাৱ হয়, বিভিন্ন ধৰণৰ অসুবিধাৰ সৃষ্টি হয়। চাউথ ৱালখনত ৱাল ক্লকো ৰাখিব নালাগে, কেলেণ্ডাৰো ৰাখিব নালাগে। ৱাল তাত আপুনি যদি চাউথ ডাইৰেকশ্যন পঢ়া ৰুমটোৰ যদি কোনোবা ফ্লাইং হনুমানৰ ফটো ৰাখে আৰু আমি কোৱাৰ দৰে 24 নম্বৰটো যদি ৰাখে, তেতিয়াহ'লে নেম ফেমো বাঢ়িব, লগতে পঢ়াত কনচেনট্ৰেশ্যনো বাঢ়িব। আৰু পঢ়া টেবুলখন যে পূবমুৱা হ'ব লাগে, পূবমুৱা একেবাৰে ঘৰটোৰ একেবাৰে পূব কৰ্ণাৰটোত হ'ব লাগিব নে আন কিবা এটা পঢ়া ৰুমটোৰ পূবমুৱা হ'লে? পঢ়া ৰুমটোৰ পূবমুৱা হ'লেই হৈ গ'ল। বেছিকেলি পঢ়া ৰুমটো গোটেই ঘৰটো পূবফালে হোৱাটো ভাল, আৰু তাৰপিছত পঢ়া টেবুলখন পূব নহ'লে উত্তৰ ফালে মুখ কৰি পেলাই কৰিলে বেছি ভাল হ'ব। বাস্তুশাস্ত্ৰৰ যে কিছু বস্তুৰ ফেংশুইত আদিত কিছুমান বস্তু ৰখা হয়, বাস্তুশাস্ত্ৰ মতেও প্লেচমেণ্টৰ কিছু কথা আছে, তেনেকুৱা কিবা সামগ্ৰী ৰাখিলে ভাল হয় নেকি? প্ৰথম কথা হ'ল, আমি লোকবিশ্বাস মতেও কিছুমান আছে আৰু ফেংশুই মতেও আছে। লোকবিশ্বাস মতে যদি আপুনি ইউজ কৰে তেতিয়াহ'লে তাত এটা বাতিত পানী ৰাখিব লাগে, আৰু তলত যিটো পঢ়া টেবুলখনৰ তলত যদি অলপমান নিমখ, এটা বাতিত নিমখ থৈ দিয়ে, তেতিয়া কিন্তু বহুত ভাল। নিমখ থ'লে কি হয়, যিখিনি নিগেটিভিটি আহে সেই নিগেটিভিটিবিলাক নাইকিয়া হোৱাত সহায় কৰে। আৰু তাৰ ওপৰত যদি পানী এটা বাতিত থৈ দিয়ে, স্থিৰ হৈ থাকে, আৰু তাকেই ফেংশুইত আপোনাৰ কি কৰে, এটা লগত কাঁচৰ মানে আপোনাৰ বনাই লোৱা কাঁচৰ তাত ৰাখে, বনাই লোৱা কাঁচত ধীৰে স্থিৰ হোৱাত সহায় কৰে। আচ্ছা ঠিক আছে, এই সন্দৰ্ভত কথা পাতি যাম, কিন্তু কল আহিছে, স্বাগতম জনাইছোঁ আপোনাক। কি জানিবলৈ বিচাৰিছে? নমস্কাৰ, কি জানিব বিচাৰিছে? মোৰ ল'ৰাটোৰ বিষয়ে জানিবলৈ বিচাৰিছিলোঁ। ল'ৰাটো জন্ম 12 নৱেম্বৰ 1992 চন, 92 12 নৱেম্বৰ আৰু ৰাতিপুৱা 9:15 বজাত, 12 নৱেম্বৰ 1992। কি জানিবলৈ বিচাৰিছে আপুনি? ল'ৰাটো বৈবাহিক জীৱন সম্পৰ্কে আৰু চাকৰি আৰু ভৱিষ্যত সম্পৰ্কে। চাকৰি ভৱিষ্যত সম্পৰ্কে চাকৰি আৰু দুটা বস্তু কৰে তেখেতে। প্ৰথম কথা হ'ল, তেখেতে যদি ব্যক্তিগত বছৰ নাম্বাৰ 9 আহিছে, এই বছৰটো অলপমান ষ্ট্ৰাগল যাব, তাৰপিছত কিন্তু লাহে লাহে নেক্সট ইয়াৰ পৰা পঢ়াৰ ক্ষেত্ৰত হওক বা চাকৰিৰ ক্ষেত্ৰতে হওক বা বিয়াৰ ক্ষেত্ৰতে ভাল দেখাই আছে। চাকৰিৰ ক্ষেত্ৰত এইবাৰ এটা চান্স আহিব এই বছৰটোত, গতিকে তেওঁ যিমান পাৰে চেষ্টা কৰাটো ভাল। 3 মঙলবাৰ যদি তেওঁ হনুমান মন্দিৰত যায় সেইটোৰ কাৰণে ভাল হ'ব, লগতে বান্দৰক যদি কল খুৱাব পাৰে 3 মঙলবাৰ কণ্টিনিউৱাছ, তেতিয়া কিন্তু তেওঁ চাকৰিৰ ক্ষেত্ৰত বাধাবিলাক বহুতখিনি আঁতৰিব, আৰু হনুমান চালিচাখন পঢ়িব দিব তেওঁৰ কাৰণে ভাল। বিয়াৰ ক্ষেত্ৰত কিন্তু অলপ সময় আছে, আৰু শনি অলপ ডিষ্টাৰ্ব হৈছে, গতিকে অলপ সময় লাগিব বিয়াৰ ক্ষেত্ৰত। হয়, আপুনি গম পালে কি কৰিব লাগিব বা কিমান দূৰত আছে বিয়া, তো বিয়াৰ কথা নিশ্চয়কৈ এতিয়া চিন্তা নকৰিব, কনচেনট্ৰেট কৰিলে হ'লগৈ। ধন্যবাদ থাকিল কল কৰাৰ বাবে। আমি কলসমূহ লৈ যাম, ফোন নম্বৰ যি আছে পৰশমণি শৰ্মা আমাৰ সৈতে আছে আৰু কথা পাতি আছোঁ আমি বৰ্তমান পঢ়া শুনাৰ বিষয়ে। পঢ়া টেবুলখনত আপুনি কৈছে পানীৰ বাতিটো বা নিমখ এইখিনি ৰখাৰ পিছত পঢ়া টেবুলখনৰ যিটো টেবুল ক্লথ হ'ব তাৰ কালাৰটো সদায় গ্ৰীণ কালাৰ হ'ব লাগে। গ্ৰীণ কালাৰ টেবুল ক্লথত কনচেনট্ৰেশ্যনত বঢ়াত সহায় কৰে। এই টেবুল ক্লথখন ৰখাৰ লগতেও তাত যেতিয়া টেবুলখন পঢ়া টেবুল সদায় নীট এণ্ড ক্লিন হৈ থাকিব লাগে। নীট এণ্ড ক্লিন হৈ থাকিলে কি পঢ়াৰ কনচেনট্ৰেশ্যনো বাঢ়িব, লগতে নিজৰ পঢ়াৰ ক্ষেত্ৰত সুবিধা হয়। পঢ়াৰ সন্মুখত মানে টেবুলখনৰ সন্মুখত যদি গণেশ বাবা আৰু সৰস্বতী মাৰ ফটো ৰাখিব পাৰে তেতিয়া তেওঁলোকৰ কাৰণে ভাল। পুৱা গধূলি যদি তেওঁ ধূপ ধূনা লগায় তেতিয়া বহুত বেছি ভাল হ'ব। ধূপ লগালে কেনেকুৱা ধূপ লগাবলৈ সেইটো বহুত ইম্পৰ্টেণ্ট হয়, চন্দনৰ ধূপ লগাটো বহুত বেছি ইম্পৰ্টেণ্ট। আচ্ছা, এই বিষয়ে লৈ প্ৰশ্ন এটা লৈ আহিম। এগৰাকী কলৰ আছে, স্বাগতম জনাইছোঁ আপোনাক, ক'ৰ পৰা কৈছে? হয়, কি সুধিবলগীয়া আছে? আপোনাৰ মোৰ ভৱিষ্যতৰ বিষয়ে জানিব বিচাৰিছিলো, জবৰ বিষয়ে আৰু লগতে আপোনাৰ
গভর্নমেন্ট চাকরির যুগ আছে, গতিকে এই বছর যদি চেষ্টা করে গভর্নমেন্ট চাকরির কারণে ভাল, কিন্তু প্রথম কথা হল তেখেতর যে রিলেশনশিপত কিন্তু বহুত বেশি ভাল দেখায় আছে, গতি কোনো রিলেশনশিপ যদি আহিব বিচাৰিছে বিয়ার ক্ষেত্রে আগবাহিব পারে বহুত ভাল সময়। উপায় হিসাবে পূর্ণিমা যিমান পাৰে পূর্ণিমাটো নিরামিষ খোৱাটো কারণে ভাল, আর শিব মন্দিরত ভিজিট করাটা ভাল। শিব মন্দিরত প্রত্যেক সোমবারে যদি যায় আর তাদের যদি শিব মন্দিরত গাখীর আর পানি দিয়ে শিবলিঙ্গত কারণে বহুত বেশি ভাল হব, পারিলে আপদ উদ্ধার পুথিখন পড়লেও কারণে ভাল। আপদ উদ্ধার পুথিখন আধাখিনি আঁতরাব চাকরির ক্ষেত্রে, বিয়ার ক্ষেত্রে কিন্তু ভাল সময় চলি আছে, বিয়ার ক্ষেত্রে ভাল সময় চলি আছে। ধূপর কথা, চন্দনের ধূপ লগাব লাগে, হয় মানে কি হয় চন্দনের ধূপের সকল ক্ষেত্রে কিছু পার্টিকুলার ধূপর ফ্লেভার থাকে, ধরে লোক আমার রিলেশনশিপ প্রবলেম চলি আছে তাত আপনি গোলাপর ধূপ লগাব লাগে, এইবিল ক্ষেত্রে সদায় এই আপনার চন্দনের ধূপ লগালে বেশি, অর্থাৎ পড়াশোনার ক্ষেত্রে আমি যে পাও বিভিন্ন ধরনের ফ্লেভারের বিভিন্ন সেন্টার আমি পাও, কবাদ রোজ থাকে, কবাদ মোগরা থাকে, প্রত্যেক বিধৰ যদি বেলেগ বেলেগ আছে অকমান যদি জানিও আছে, লেভেন্ডার বলি এটা আছে, এটু আপনার পার্পল কালার হয় বেসিক্যালি, সেই বস্তু লগালে আপনার নেগেটিভিটি দূর হয়, নেগেটিভিটি দূর হওয়ার কারণে চন্দনও বহুত ইউজ করে, বাট চন্দন পড়ার কারণে স্পেশালি ইউজ করা হয়। ধূপ বিলাকত কি হয়, এটু এটা সাইন্টিফিক ওয়ে হয় যেটু কালার থেরাপিত আহে, আর কালার থেরাপির লগত এটু আপনার পারফিউম অ্যানালাইসিস বলি এটা বস্তু আছে, যে যিমানে আপনি এই ধরনের বস্তুবিলা ইউজ করে ফ্রেগমেন্ট যিমানে ইউজ করবো সেই ফ্রেগমেন্টে আপনার নেগেটিভিটি দূর করার সহায় করে। যে পড়া কথা আমি আগে কৈ আছিলোঁ, তেওঁলোকে যদি পুৱা গধূলি যদি যেতিয়া আপনি ধূনা লগায় যদি অলপ কর্পূর নিম পাত এই ধরনের বস্তু লগায় তাত বহুতখিনি নেগেটিভিটি দূর করার সহায় করে, বিশেষকে কি হয় কনসেন্ট্রেশন পাওয়ার বা আলটিমেটলি লড়া ছোৱালী সকলো যে চুকাই থাকে, কারণ যদি লড়াটা পড়াত বেয়া মোবাইল টিপাত কিন্তু ভালেই থাকে, গতি ট্যালেন্টর অভাব নাই, ট্যালেন্টর লগে যদি ডাইরেকশনটা যদি চেঞ্জ হয়ে পেলায় পড়াত খটাব পারে তার কারণে এই ধরনের বস্তুবিলা ফোকাসটো শিফট করার আসলে জোর দিয়া যায়গৈ। কিন্তু এই পড়া শুনার ক্ষেত্রে বহুতো হায়ার এডুকেশনের কথাখিনি আমি না যাও, সেখানে পিছত আহিম, কিন্তু সৰু বয়সত চঞ্চল চঞ্চল বুলি বহুতে প্রশ্ন করে বা বহু অভিভাবকৰ চিন্তা থাকে, কলার এগারী আছে, প্রথমে কলটো লৈ লৈছো, স্বাগতম জানাইছো আপোনাক, কৰপৰা কৈছে? সুপ্রভাত। সুপ্রভাত, কৰপৰা কৈছে? ধেমাজিৰ পৰা কৈছো। কি জানিবলৈ বিচাৰিছে? মই মোৰ শিক্ষাৰ বিষয়ে জানিব বিচাৰিছিলোঁ অলপ। আৰু আপোনাৰ জন্মৰ তাৰিখ? চন 1996 তারিখ 5 জানুয়ারি। 5 জানুয়ারি নিশা 12:30 5 বাজি 5 জানুয়ারি নিশা 12:30 সক তেখেতর যেটু বর্তমান ব্যক্তিগত বছর সেটু বছর বহুত ভাল, কিন্তু প্রথম কথা হল পড়ার ক্ষেত্রে কিন্তু বহুত বেশি আগবাহী যাব পারিব, পড়ার ক্ষেত্রে হায়ার স্টাডিজের যুগ আছে, মাজতে অল্প বাধা পাব পারে, কিন্তু এতিয়া বাধাবিলাক আঁতৰি গৈছে আৰু তেওঁ অলপমান লেটলি মানে হ'ব, ডেট মিনছ আপোনাৰ তেওঁ হায়াৰ ষ্টাডিজ হ'ব, বহুত বেছি হায়াৰ ষ্টাডিজৰ তেওঁ চান্সেছ আছে, কিন্তু হায়াৰ ষ্টাডিজৰ লগতে তেওঁ দুটা কিন্তু চাকৰিৰ যোগো আছে, যদি পঢ়ি থকাৰ মাজতে চাকৰিও পাই যাব পাৰে, গতিকে চাকৰি পোৱাৰ পিছতো তেওঁ কিন্তু পঢ়া শুনা কৰি থাকিব পাৰিব কণ্টিনিউ, ভাল তেওঁৰ ক্ষেত্ৰৰ কাৰণে পঢ়াৰ ক্ষেত্ৰটো খুবেই বেছি ভাল। উপায় হিচাপে যদি তেওঁ কৰে গণেশ মন্দিৰত যদি গৈ থাকে তেওঁৰ কাৰণে ভাল, আৰু লগত এখন গ্ৰীণ কালাৰৰ ৰুমাল তেওঁ ৰাখিব পাৰে তেওঁৰ কাৰণে ভাল হ'ব। আচ্ছা, ধূপৰ কথা আৰু এইসমূহৰ কথা পাতি আছিলোঁ, যে বহুতে কয় আচলতে যে চঞ্চল অভিভাৱকসকল, হয়তো ক্লাছ ফ'ৰত পঢ়ি আছে, টেন পঢ়ি আছে, চঞ্চল মোৰ ল'ৰাটো, চিন্তিত যে মোৰ ল'ৰাটো আগলৈ গৈ এনেকৈ থাকিব নেকি, তেওঁলোকৰ কাৰণে যদিও বা সৰু হৈ আছে তেওঁলোকৰ কথা বিশেষ চিন্তা কৰিবলগীয়া নিশ্চয়কৈ অভিভাৱকসকলে নাই, চঞ্চল হ'ব সেইখিনি সময়, তথাপিও অভিভাৱকৰ চিন্তা থাকে কি কৰিব লাগে? প্ৰথম কথা হ'ল কিহৰ কাৰণে চঞ্চল হয় সেইটো এটা বহুত ইম্পৰ্টেণ্ট হয়, বেচিকেলি চন্দ্ৰ গ্ৰহটো যদি অলপ দুৰ্বল হৈ থাকে আৰু যদি নাম্বাৰটো ডেট অফ বাৰ্থ যদি বহুত নাম্বাৰ টুটো বহুত বেছিকৈ ইউজ হয় তেতিয়াও কিন্তু বহুত বেছি চঞ্চল হয়, তো চঞ্চলৰ কাৰণে প্ৰথম যিটো উপায় হয় সেইটো হৈ গ'ল আপোনাৰ এটা গণেশৰ মূৰ্তি লাগে বা গণেশৰ ফটো এখন হ'লেও হ'ব, ল'ৰাটো যেতিয়া পঢ়ি থকা সময়ত চঞ্চল বেছি হয় পঢ়ি থকা সময়ত মাকে তিনিডাল দুবৰি বন আৰু তিনিডাল ৰঙা ফুল যদি সেই চন্দন মানে আপোনাৰ গণেশৰ মূৰ্তিৰ আগত দিয়ে তেতিয়াও বহুত বেছি ভাল হয়। তাৰ বাহিৰে কুকুৰক যদি 43 ডেজ কণ্টিনিউৱাছ মিঠা ৰুটি খুৱায় ল'ৰা ছোৱালীখিনি পঢ়া শুনাৰ মতি গতিটো ভাল হয় আৰু এইটো পূৰা টাইম টেষ্টেড এটা স্পেল হয়, আপুনি যদি 43 ডেজ কণ্টিনিউৱাছ ৰুটিত মৌ লগাই পেলাই যদি খুৱায় তেতিয়াও কিন্তু বহুত বেছি ভাল হ'ব পাৰে। ইয়াৰ বাহিৰে অভাৰঅল যদি আপুনি চোৱা যে কি কৰিব আৰু বেছি একদম পাৰ্মানেণ্টকে যেতিয়া তামৰ মুদ্ৰা পায়, আগতে আমি ফুটা কৰি বুলি কৈছিলোঁ, তামৰ মুদ্ৰা ফুটা থাকে সেইটো যদি বগা সূতাৰে বুধবাৰে ল'ৰাটোৰ ডিঙিত পিন্ধাই দিয়ে তেতিয়াও কিন্তু বহুত বেছি চঞ্চলটো কম আহে, আৰু বহুত বেছি যদি সৰু হয় বুলি পাজি তাবিজ পাত্ৰ একো দিব পৰা নাই তেতিয়া পোৱালমণি বুলিও কিছুমান বস্তু পায় ৰঙা কালাৰ সেইটো বহুতে পিন্ধায় সেইটো কিন্তু ভাল ৰিজাল্ট পায়। আন এগৰাকী কলাৰ আছে, স্বাগতম জনাইছোঁ, ক'ৰ পৰা কৈছে? হেল্ল' হয় শুনি আছোঁ, ক'ৰ পৰা কৈছে? আৰু কি জানিবলৈ বিচাৰিছে? জন্মৰ তাৰিখ চন? হয় শুনি আছো,
সম্ভৱতঃ ফোন লাইনত কিছু ডিষ্টাৰ্বেঞ্চ আছে। আমি পুনৰ কলৰ সৈতে সংযুক্ত হ'ম, যিহেতু বহুখিনি কলাৰ আছে, তেওঁলোকে কল কৰে আৰু তেওঁলোকে আমি কথা পাতি থকাৰ ধৰণে অভিভাৱকসকলে বেছিকৈ তেওঁলোকে চিন্তিত হৈ থাকে। ডাঙৰ হায়াৰ ষ্টাডিজৰ ক্ষেত্ৰত কেতিয়াবা এনেকুৱা হয় যে তেওঁলোকে হয়তো পঢ়ি আছে কিন্তু ফলটো পোৱা নাই, ক'ৰবাত চঞ্চল নহ'বও পাৰে বা মনটো স্থিৰ কৰিবলৈ সক্ষম হোৱা নাই, তো একেখিনি ৰেমেডিটো একে থাকিলেও কিন্তু কিছুমান কথা থাকে, তেওঁলোকক কিছুমান জোৰজবৰদস্তি কিছুমান পেৰেণ্টছে বহুত ধৰণৰ ছাবজেক্ট বা কিছুমান মানে পঢ়িবলৈ দিয়ে, কিন্তু প্ৰথম কথা হ'ল তেওঁৰ ডেট অফ বাৰ্থ মতে কিছুমান ছাবজেক্ট তেওঁলোকৰ কাৰণে হেৰি হৈ থাকে, ফিক্স হৈ থাকে। যেনে ধৰক যিবিলাকৰ ডেট অফ বাৰ্থ 4 তাৰিখ বা 13 তাৰিখ, 31 তাৰিখ, 22 তাৰিখ, তেওঁলোকে বেছিকৈ ৰাহুৱে ৰুল কৰে। আৰু লাষ্ট অফিচত আমি কৈছিলোঁ ৰাহুটো বেছিকৈ ছায়েন্স এণ্ড টেকনলজিৰ লগত জড়িত, কিন্তু নাম্বাৰ 4 মানুহখিনিক যদি পঢ়া শুনাৰ ক্ষেত্ৰত যদি তেওঁলোকে ছায়েন্স ৰিলেটেড ছাবজেক্টবিলাক দিয়া যায় তেওঁলোকৰ কাৰণে খুব ভাল, নহ'লে কমাৰ্চ তেওঁলোকৰ কিন্তু যদি আপুনি আৰ্টছৰ এই ধৰণৰ লিটাৰেচাৰ ছাবজেক্টবিলাক দিয়ে তেওঁলোকে কিন্তু বোৰ হৈ যাব, পঢ়াৰ ক্ষেত্ৰত অসুবিধা হ'ব, সেইটো এটা ডাঙৰ মিষ্টেক হয়। তাৰ বাহিৰে যিবিলাক মানুহৰ ডেট অফ বাৰ্থ 8 তাৰিখ, 17 তাৰিখ আৰু আপোনাৰ 26 তাৰিখ হয়, তেওঁলোকে বেছিকেলি ফাইনেন্স ৰিলেটেড মানে মানে এইটো যদি আমি ব্ৰাঞ্চ হিচাপে কওঁ কমাৰ্চ লাইনটো তেওঁলোকৰ কাৰণে বহুত বেছি ভাল হয়। তাৰপৰা যিবিলাক মানুহৰ ডেট অফ বাৰ্থ 3 তাৰিখ, 12 তাৰিখ, 21 তাৰিখ আৰু আপোনাৰ 30 তাৰিখ হয়, বা সেইখিনি মানুহৰ কাৰণে শিক্ষা লাইনটো যদি তেওঁলোকে এডুকেশ্যন লাইনৰ ফিল্ডত যায়, মিডিয়া লাইনত যায়, তেওঁলোকৰ কাৰণে খুব বেছি ভাল। আৰু যিবিলাক মানুহৰ ডেট অফ বাৰ্থ 6 তাৰিখ, 15 তাৰিখ আৰু 24 তাৰিখ, তেওঁলোকে গ্লেমাৰ ৰিলেটেড ইণ্টেৰিয়ৰ ডিজাইনিং, ফেশ্বন ডিজাইনিং এই ধৰণৰ কোৰ্চবিলাক তেওঁলোকে কৰিলে বেছি ভাল হয়। কিন্তু তাকে নকৰি যদি একদম বেলেগ জবৰদস্তি কৰা হয় তেতিয়া হয়তো কিছু প্ৰত্যাহ্বান আহিব পাৰে। ঠিক আছে, আমি কথা পাতি যাওঁ, কিন্তু সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ। পুনৰ স্বাগতম জনাইছোঁ আপোনালোকক। পৰশমণি শৰ্মা আমাৰ সৈতে আছে, অল্টাৰনেট এষ্ট্ৰলজিৰ কথা পাতি আছোঁ। নাম্বাৰ্ছৰ যদি আপুনি বিষয়ে কিবা জানিবলৈ বিচাৰিছে ফোন কৰক, আৰু সোনকালে ফোন কৰক, আৰু ফোন কৰি আপুনি নিশ্চয়কৈ কি ধৰণে নাম্বাৰ্ছৰ সৈতে আপোনাৰ নামটো সলনি কৰিব পাৰে বা কি কৰিব পাৰে এইখিনি কথা আপুনি জানিবলৈ পাৰিব নিশ্চয়কৈ। আমি এই মুহূৰ্তত এগৰাকী কলৰ সৈতে সংযুক্ত হৈছোঁ, স্বাগতম জনাইছোঁ, কি জানিবলৈ বিচাৰিছে আপুনি? হেল্ল', হয়, ক'ৰ পৰা কৈছে, কি জানিবলৈ বিচাৰিছে? জন্মৰ তাৰিখ চন 1998। চাকৰিৰ ক্ষেত্ৰত কিন্তু অলপ বাধা আছে, বাধা মানে তেখেতৰ কি হ'ব, ক'ৰবাত যদি তেওঁলোকে পইচা দি দিয়ে চাকৰিৰ কাৰণে কিন্তু মাৰা যাব, আৰু এনেকুৱা চান্সেছ তেওঁলোকে কিন্তু মানে জীৱনত অলৰেডি এটা ঘটনা ঘটি যাব লাগে, নহ'লে ঘটিবলৈ গৈ আছে। গতিকে চাকৰিৰ ক্ষেত্ৰত যিমান পাৰে টকা পইচা নিদিয়াকৈ যদি চাকৰি ক'ৰবাত হয় তাৰ চিন্তা কৰিব পাৰে, নহ'লে প্ৰাইভেট ছেক্টৰ চাকৰি তেওঁলোকৰ কাৰণে কিন্তু মানে বাট খোলা আছে, গতিকে এইবিলাকত তেওঁ কৰিব পাৰে। বেংকিং ছেক্টৰ তেওঁৰ কাৰণে বেছি ভাল হ'ব, গতিকে বেংকিং ছেক্টৰত তেওঁ চিন্তা চৰ্চা কৰিব পাৰে চাকৰিৰ ক্ষেত্ৰত। আৰু বিশেষকৈ উপায় হিচাপে যদি তেওঁ কৰে, বিশেষ চাকৰিৰ কাৰণে কি কৰিব লাগে, চাকৰি সদায় সূৰ্য আৰু আপোনাৰ শনিটো যদি ঠিকে থাকে তেতিয়া চাকৰিৰ ক্ষেত্ৰত কিন্তু বাধাৰ সৃষ্টি নহয়, গতিকে সূৰ্য প্ৰণাম কৰাটো তেওঁলোকৰ কাৰণে খুব ভাল। তামৰ পাত্ৰত পানী, কুমকুম আৰু চেনি আৰু চাউল দি পেলাই যদি সূৰ্য ডেইলি পানী দিয়ে তেওঁৰ কাৰণে ভাল হ'ব, আৰু হনুমান চালিচাখন পাঠ হয় আৰু শনিবাৰে শনিবাৰে যদি হনুমান মন্দিৰ গৈ থাকে চাকৰি পোৱাৰ ক্ষেত্ৰত বাধাবিলাক দূৰ হয়। নিশ্চয়কৈ কিছু এটা আভাস পালে কি কৰিবলগীয়া আছে। আন এগৰাকী কলাৰ আছে, স্বাগতম জনাইছোঁ, ক'ৰ পৰা কৈছে আৰু কি জানিবলৈ বিচাৰিছে? হেল্ল', হয়, মই গুৱাহাটীৰ পৰা কৈছিলোঁ। ডেট অফ বাৰ্থটো হ'ল 1974, তাৰপিছত 25 মে, আৰু সময়টো হৈছে ৰাতি 12:10-15 এনেকুৱা, আৰু জন্মস্থান হৈছে বঙাইগাঁও ডাংটোলা। হয়, কি জানিব বিচাৰিছে? মোৰ মানে বিয়া এতিয়ালৈকে হোৱাই নাই, নহ'ল, কি জানো তাৰ ৰাখি আৰু লগ্ন কি, আৰু মোৰ ভৱিষ্যতটো কেনেকুৱা হ'ব, আৰু মই তাৰমানে চাকৰি ক্ষেত্ৰত মই অলপ পইচা দিছিলোঁ মানুহ এজনক, পইচা মানে চাকৰি পোৱা নাই, মোক কি কেটুৰ যেতিয়া প্ৰব্লেম থাকে তেতিয়া মানুহৰ চিন্তা শক্তিটো দুৰ্বল হৈ যায়, মানুহক বিশ্বাস কৰি লৈ যিকোনো মানুহ যাব যোনে পইচা মাৰি দিয়ে, গতিকে অলপ আগৰ মানে মানুহজনৰো সেই একেই প্ৰব্লেম আছিলে, এখেতৰো সেই একেই প্ৰব্লেম। যেতিয়া কেটুৰ প্ৰব্লেম চলি থাকে তেতিয়াহ'লে কিন্তু বুদ্ধি ভ্ৰষ্ট হয়, আৰু বুদ্ধি ভ্ৰষ্ট হ'লে মানুহক যিকোনো মানুহক পইচা দি পেলাই খেলিমেলি হয়। তেখেতৰ যদি ডেট অফ বাৰ্থটো দিছিলে, আমি যদি লগ্ন আৰু
সেয়া চাবর কারণে বিশেষ এস্ট্রোলজারবিলাকে কয় আমি অল্টারনেটিভ আছে আমি লগ্ন আর রাশি নাচাম ডেট অফ বার্থর পর আমি চাও ডেট অফ বার্থ কেতুর যেহেতু প্রভাবত আছে গতি এই বছর কিন্তু অল্প ভাল হব বিয়ার ক্ষেত্রে কিন্তু চান্সেস খুব কমেই দেখা আছে কিন্তু মেইন তার যে পয়সাটা ঘুরাই পাবনে নাপায় চান্সেস কিন্তু কম আছে গতি এই আশা বাদ দিয়ে পেলায় দেরিয়ে হয়ে গিয়ে থাকবে অল্প অসুবিধা আছে তথাপি ইন ফিউচারটো যাতে আৰু যাতে ধোকা নেখায় তাৰ কাৰণে তেওঁ যিমান পাৰে গণেশৰ পূজা কৰিব আৰু গণেশ মন্দিৰত তেওঁ গৈ থাকিলে ভাল হ'ব বুধবাৰটো নিৰামিষ খাব পাৰিলে তেওঁৰ কাৰণে বেছি ভাল অৰ্থাৎ সাৱধানে চলাটো সাৱধানে চলালে তেওঁ আৰু অনেক প্ৰব্লেম পাব পাৰে সাৱধানে চলাটো অকণমান ভাল আমাৰ সকলোৰে কাৰণে ভাল সাৱধানে চলাটো কলৰ আছে আনেগৰাকী স্বাগতম জনাইছোঁ সম্ভৱতঃ লাইন বিচ্ছিন্ন হৈছে আমি পুনৰ যোগাযোগ কৰিম ফোন আপুনি কৰিব পাৰে আৰু আমি কথা পাতি আছিলোঁ নাম্বাৰ্ছৰ কথা নাম্বাৰ্ছে কিমান গুৰুত্ব বহন কৰে এগৰাকী ব্যক্তিৰ নাম্বাৰ্ছেতো আমি বিশেষকৈ যিহেতু নিউমাৰলজি প্ৰেক্টিচ কৰোঁ সংখ্যাতে গোটেই জীৱনটো চলে বুলি ক'ব পাৰে আপুনি একৰ পৰা নলৈকে আমাৰ নাম্বাৰ্ছ থাকে আপুনি আপুনি ক'লে যে আপোনালোকে লগ্ন চাই বা এই বিষয়ে চাই আপোনালোকে নকৰে যিহেতু অল্টাৰনেট এষ্ট্ৰলজাৰ আপোনালোকে নাম্বাৰ্ছৰ ওপৰত গুৰুত্ব আৰোপ কৰে তেনেহ'লে কোনোবা এগৰাকী ব্যক্তিৰ এই জন্মৰ সময়খিনিলৈকে আপোনালোকে চাই হয় আমি একচুৱেলি সময়টো এইটো কাৰণে বিচাৰোঁ যে 12টা বজাৰ আগত নে পিছত যিটো ৱেষ্টাৰ্ণ কালচাৰত 12টা বজাৰ পিছত আমি নেক্সট ডে ধৰি লওঁ ইণ্ডিয়ান কালচাৰত আপুনি ৰাতিপুৱা সূৰ্যোদয় নোহোৱালৈকে আগৰ ডেটটোকে ধৰে আমি সেইখিনি কাৰণে আমি টাইমিংটো লওঁ তাৰবাবে লগ্ন বা ইয়াৰ চাবৰ কাৰণেও টাইমিং লাগে কিন্তু আমাক সেই টাইমিঙৰ দৰকাৰ কাৰণে আমাৰ অনলি ডেট অফ বাৰ্থটো আৰু যদি ডেট অফ বাৰ্থটো তেওঁলোকৰ নাথাকে অনলি এজন মানুহ আহিছে তেওঁ একোৱেই নাযায় তেতিয়া আমি টেৰ কাৰ্ডৰ জৰিয়তে তেওঁৰ ভৱিষ্যত আমি চাব পাৰোঁ আৰু ইয়াতকৈ যদি এডভান্স ফৰ্মত গুচি যায় তন্ত্ৰ সাধনাৰ দ্বাৰা যিকোনো এনচাৰ আপুনি পাব পাৰে কিন্তু প্ৰথম কথা হ'ল ডেট অফ বাৰ্থবিলাকত বহুত বস্তু নিৰ্ভৰ হৈ থাকে একৰ পৰা নলৈকে 9টা সংখ্যা থাকে আৰু সেই সংখ্যাটো যেনেকৈ আমি জন্ম এগৰাকী মাতৃৰ যেতিয়া প্ৰেগনেঞ্চি প্ৰথম মাহৰ পৰা 9 মাহলৈকে ডেলিভাৰী হোৱা সময়লৈকে এই গোটেই যিটো 9টা সময় যিখিনি তেওঁৰ চেঞ্জেছ আহে ঠিক একেই নাম্বাৰবিলাকৰ সেই একেই ধৰণৰ চেঞ্জেছ থাকে আৰু নাম্বাৰবিলাকতে গোটেই সব বস্তুবিলাক ঘূৰি ফুৰে গতিকে আমি সেই নাম্বাৰৰ ওপৰত তেওঁলোকক কওঁ আৰু নাম্বাৰ একেই বস্তুৱে আপোনাৰ যদি বেলেগ পুষ্টি পায় ইয়াতো থাকে ইয়াতো গ্ৰহই থাকে ইয়াতো সেই একে 9টা গ্ৰহে 9টা নাম্বাৰ 9টা গ্ৰহক ৰিপ্ৰেজেণ্ট আৰু সেই নাম্বাৰ্ছখিনিৰ ওপৰতে সকলোখিনি নিৰ্ভৰ কৰে আন এগৰাকী কলৰ আছে স্বাগতম জনাইছোঁ ক'ৰ পৰা কৈছে কি জানিবলৈ বিচাৰিছে হেল্ল' হয় কি জানিবলৈ বিচাৰিছে হয় মই ল'ৰা দুটাৰ কাৰণে জানিব খুজিছোঁ 2003 19 November বুধবাৰ 6:34 AM 6:35 AM 2 পৰীক্ষা দিব আৰু পৰীক্ষা যিহেতু দিব ছাৰ তেখেতসকলৰ যিকেইটা কাৰ্ড আহিছে ডাঙৰজনৰ ক্ষেত্ৰত অলপ ভাল দেখাই আছে কম্প্ৰমাইজ কাৰ্ডটো আহি আছে কিন্তু সৰুজনৰ অলপ ধৈৰ্যৰ অলপ অভাৱ চলিব গতিকে তাক যিমান পাৰে ধৈৰ্যটো কেনেকৈ ৰাখিব লাগে তাৰ কাৰণে অলপ ৰাখিব কনচেনট্ৰেশ্যন পাৱাৰটো কমি থাকিব গতিকে পাৰিলে দুজনৰ পঢ়া ৰুমটোত যদি বেজি শোৱা ৰুমত বা পঢ়া ৰুমত এটা ড্ৰিম লাইট লগাব পাৰি য়েল্ল' কালাৰৰ ড্ৰিম লাইট লগালে তেওঁলোকৰ কিন্তু পঢ়াৰ কনচেনট্ৰেশ্যন বাঢ়িব আৰু সৰস্বতী পূজা আহি আছে যিকোনো এটা সৰস্বতী পূজাস্থলীত যদি গ্ৰীণ মানে য়েল্ল' কালাৰৰ যিকোনো বস্তু দান কৰি আহে তেওঁৰ কাৰণে ভাল হ'ব য়েল্ল' কালাৰৰ ভিতৰত আপোনাৰ মগু দালি হ'ব পাৰে হালধি হ'ব পাৰে কল হ'ব পাৰে ল'ৰা দুটাৰ নামত এইটা বস্তু দিলে তেওঁৰ কাৰণে ভাল হ'ব এই উপায়টো দুজনৰ কাৰণে কৰক কিন্তু ডাঙৰ ল'ৰাটোৰ ইমান প্ৰব্লেম নাই সৰুটোৰ অলপমান প্ৰব্লেম আছে দুইজনৰে চাই দিছে আৰু যিহেতু আপুনি কৈছে যে নাম্বাৰ্ছৰ ক্ষেত্ৰত এশৰ পৰা নলৈকে এই নাম্বাৰ্ছৰ লগত আৰু এই দান দক্ষিণাৰখিনি যিখিনি কথা কৈছে এই দান দক্ষিণাৰ কিমান গুৰুত্ব আছে প্ৰথমতে আমি সবৰ লগত ৰিলেট কৰিব পাৰে নাম্বাৰ ওৱান ধৰি লওক আমি নাম্বাৰ ওৱানৰ কথা যদি কওঁ ওৱান আমাৰ ঘৰখনত পিতৃ বা পিতৃস্থানৰ ব্যক্তিৰ লগত জড়িত কৰে গতিকে পিতৃ বা পিতৃস্থানৰ ব্যক্তি যিকোনো আপুনি যদি গিফ্ট কৰে আপোনাৰ ডনেশ্যন বুলি ঠিক নহয় আমাৰ অলৰেডি বেছি আমি ডনেশ্যনটো আমি ইমান ইউজ নকৰোঁ আমি বেছিকেলি ইউজ কৰোঁ তেওঁৰ গিফ্ট কাৰণ তেওঁ সমন্বয়টো লাগে যে আমি এষ্ট্ৰলজি কামবিলাক কৰি পেলাই তেওঁ লাভালাভ হোৱাটো এটা ছেকেণ্ড ষ্টেপত থাকিব ফাৰ্ষ্ট ইজ দ্য সংস্কাৰটো শিকিব তেওঁ নিজৰ পিতৃ মাতৃৰ লগত ৰিলেশ্যনটো ভাল হয় ইন ফিউচাৰ ডেফিনেটলি তেওঁৰ কাৰণে আশীৰ্বাদ তাতেই হৈ যায় গতিকে নাম্বাৰ ওৱানে সদায় ৰিপ্ৰেজেণ্ট কৰে নিজৰ পিতৃ মাতৃক নাম্বাৰ টুৱে সদায় মাতৃ বা মাতৃস্থানীয় ব্যক্তিক নাম্বাৰ থ্ৰীয়ে গুৰু বা গুৰুস্থানীয় ব্যক্তিক নাম্বাৰ ফ'ৰে খুৰা বা আংকল মানে আপোনাৰ মামা জাতীয় ব্যক্তিক নাম্বাৰ ফাইভে নিজৰ ভগ্নী
নাম্বার সিক্সে নিজের পত্নী বা নিজের নবৌ এই ধরনের, নাম্বার সেভেনে সদায় নিজের সন্তানক বা লড়াতকে মানে যখন ক্যান্ডিডেটকে সরু বয়সের মানুষখিন, নাম্বার এইটে সদায় খুড়ি মামি, নাম্বার নাইনে সদায় ভায়েকর লগত। তো এই গোটেই পরিয়াল তাতে সুমাই আছে। গতি এই পরিয়াল যদি ভায়েকক যদি সাপোজ কিনা গিফট করলে, ভনীয়েক কিনা গিফট করলে, রাহু কেতু এইবিল ব্যালেন্সত থাকি, এইটুকে আপনি যদি অল্প এডভান্স ফর্ম গুছি যায়গে আপনি দানের কথাটা আসবে। দান করলে ভাল, কাক দান করেছে তার বহুত ইম্পর্টেন্ট কথা হয়। আমি জেনারেলি যানবিল মানুষ থাকে নিদি মানুষ করব লাগে, দুখিয়া বলেও ঠিক নয়, নিদি মানুষ বিভিন্ন মানুষ কেবা ধনী মানুষজনও কিনা নিদ হবো পড়ে বিভিন্ন ক্ষেত্রে, কিন্তু নিদি মানুষ দান করতে বেশি ব্লেসিংস পাওয়া যাবে। থাকা মানুষ যদি দিয়ে কোনো কাম নহব। গতি সন্তানের মানুষ সন্তান শ্মশানত বহুতে দান করে, সেটা একটা বহুত ভাল বস্তু, কিন্তু শ্মশানত যা দান করবো তাতে বহুত নিয়ম থাকে, নিয়মবিল ফলো করবে পালন করে পেলে। এগারী কলর আছে, স্বাগত জানাইছো, কোর পৰা কৈছে আৰু কি জানিবলৈ বিচাৰিছে? সাত বছৰ হৈছেহে ল'ৰাজনৰ বাৰ চনত জন্ম বুলি ক'লে, তেওঁ যদি নাম্বার টুয়েলভত পড়ার ক্ষেত্রত ভাল হবগে, এতিয়া যদি অল্প অসুবিধা দেখা আছে কিন্তু পড়ার ক্ষেত্রে ভাল হবগে, ইমান কোনো চিন্তার কোনো কারণ নাইকিয়া, ইন্টিগ্রেশন কার্ডটো আছে আর পজিটিভে কার্ড, লড়াটো করবলগা কাম এটা বর্তমান একো নাই। যদিহে আপনি পারে এটা ইয়েলো কালার ধাগা মানে সূতালো যদি লড়াটো পিন্ধাই দিয়ে তেওঁৰ কাৰণে ভাল, আর মাকে লড়াটোর কারণে ডেইলি যদি গ্রাহক গজেন্দ্র মানে আপনার কীর্তন পুথিত পাব, গ্রাহক গজেন্দ্র পুথিখন যদি পাঠ করে থাকে লড়াটোর কারণে ভাল হব। আর এইখিনি করা বর্তমান সময় ফিউচার কিন্তু লড়াটোর ভাল আছে, চিন্তার কোনো কারণ নেই। সাত বছৰৰ তলৰ বুলি কলে যে সাত বছৰ হৈছে সম্ভৱত এইজন লৰা, সাত বছৰৰ তলৰ যদি হয় তেনেহলে মাকে ডেফিনেটলি সব কৰিব, মাকে কৰিব নোৱাৰা কাম একোৱেই নাই। মাকে লৰাটো সাত বছৰ বুলি নহয়, লৰাটো এশ বছৰ যদি হৈ যায় মাকে সব কাম কৰিব পাৰিব। মাকে যদি কাম কৰে কাৰণে মাকৰ লগত সেই গোটেই এটাচমেণ্ট থাকে, আৰু এতিয়াতো লৰাটোৰ কাৰণে কৰিব পাৰিবই, মাক কৰিব পৰা কামৰ ভিতৰত এই ধৰণৰ পুথি পাঠবিলাকে তেওঁলোকক সহায় কৰিব। আমাৰ ক্ষেত্ৰত হনুমান চালিচা আছে, আপদ উদ্ধাৰ আছে, তাৰপিছত নাৰায়ণ কবচ আছে, তাৰপিছত কীৰ্তন ঘটিলে যদি যায় শিশুলীলা আপদ উদ্ধাৰ, চৰি শিশুলীলা গ্ৰাহকজেন্দ্ৰ পাঠ কালীয় দমন, এই ধৰণৰ গোটেই ৰাহু কেতু শনি তাতে বেলেঞ্চ হৈ থাকিব আৰু কোনো দৰকাৰ নাই। আৰু যদিহে পাৰে কামাখ্যা মন্দিৰ আমাৰ অসমত আছে, গতিকে কামাখ্যা মন্দিৰ ইয়েৰলি যদি সকলো মানুহে ভিজিট কৰে তে বহু ধৰণৰ গ্ৰহণ দুখৰ পৰা হাত সাৰি থাকিব পাৰি, সাৰি থাকিব পাৰিব। আন এগৰাকী কলৰ আছে, স্বাগতম জনাইছোঁ, ক'ৰ পৰা কৈছে আৰু কি জানিবলৈ বিচাৰিছে? মংগলদৈৰ পৰা ক'লে, আপোনাৰ জন্ম তাৰিখ চন? ভবিষ্যৎ বুলি ক'লে বিভিন্ন কথা, তেওঁ যিহেতু সৰু হৈ আছে 99ৰ, 20 বছৰ হৈছে, পঢ়াৰ ক্ষেত্ৰত চাই পঢ়াৰ ক্ষেত্ৰত চোৱাৰ আগতে বন্ধুৰ পৰা সাৱধান হোৱাটো বৰ বেছি দৰকাৰ বৰ্তমান সময়ত। ছোৱালীজনী বহুত বেছি হেল্পফুল হ'ব, কিন্তু যি হেল্পফুলৰ কিন্তু বেছি মনে তেওঁৰ পৰা ফাইদা উঠাব পাৰে, গতিকে যিমান পাৰে মানে হ'ব নালাগে, কিন্তু তথাপি ৰিজাৰ্ভ হৈ থাকিব তেওঁৰ কাৰণে ভাল। আৰু পলিটিক্স হ'ব তেওঁৰ লাইফত, গতিকে পলিটিক্সৰ পৰা হাত সাৰি থাকিব, পলিটিক্স ইন দ্য চেন্স ফ্ৰেণ্ড চাৰ্কলে তেওঁ কিছুমান মিছা অপমান বা অপবাদ দিব পাৰে। উপায় হিচাপে তেওঁ কি কৰিব, তেওঁ যেতিয়া গা ধোৱা পানীত গোলাপ জল মিক্স কৰি গা ধুব, আৰু পাৰিলে গৰু যদি ওচৰত থাকে 43 ডেজ গৰুক মানে সেউজীয়া শাক চব্জি খাবলৈ দিব, তেওঁৰ কাৰণে বহুত বেছি ভাল হ'ব। গম পালে নিশ্চয় কি কৰিবলগীয়া আছে। আৰু বিভিন্নজনে যিহেতু কল কৰে তেওঁলোকে নিজৰ নিজৰ অসুবিধা কি কি হৈছে বা সেইখিনি সোধাৰ ওপৰতো তেওঁলোকে আচলতে কেইটামান কমন কুৱেশ্যনছ আমি সদায় পাওঁ, সেয়া হৈছে পঢ়া শুনা বা ভৱিষ্যত সম্পৰ্কে। ভৱিষ্যতটো নিশ্চয়কৈ এটা ডাঙৰ প্ৰথম কথা হ'ল, আমাৰ অল্টাৰনেটিভছ এটাই ফ'ল' কৰোঁ, মেন ইজ দ্য মেকাৰ অফ হিজ অ'ন ফৰচুন, মানুহে নিজৰ ভৱিষ্যত নিজেই সলনি কৰিব পাৰে, বনাবও পাৰে। তাৰ কাৰণে কাম কি কৰিব লাগিব, নিজৰ এডজাষ্টমেণ্ট, কিছুমান কাম ভাল কাম কিছুমান কৰিব লাগিব। আপুনি যদি ভাল কাম কৰে আপোনাৰ ৰিজাল্ট ভাল হ'ব, তাৰে ভাল কামৰ ভিতৰত সদায় এই যিটো অলপ আগতে ক'লোঁ, নটা মানে নাম্বাৰত নটা গ্ৰহ থাকে, নটা গ্ৰহৰ ৰিপ্ৰেজেণ্টেশ্যন কিছুমান ব্যক্তি বিশেষ থাকে, তেওঁলোকৰ যদি সম্বন্ধ ভালে থাকে তেওঁলোকৰ গ্ৰহ নক্ষত্ৰ ভালে থাকিব। হনুমান চালিচাখনৰ পাঠে মানুহক যিবিলাক ব্লেক মেজিক নিগেটিভিটিৰ পৰা দূৰত ৰখা বহুত বেছি সহায় কৰে। আপোনাৰ ঘৰ যে ঝাৰু মাৰে, ঝাৰু মৰাৰ পিছত যে মানে আপোনাৰ মুচে মুচেৰে সদায় নিমখ আৰু হোৱাইট ভিনেগাৰ যদি ইউজ কৰে তেতিয়াও নিগেটিভিটি নাহে। এইকেইটা তেওঁলোকে কৰিব পাৰে, পাৰিলে ৰঙা ৰুমাল এখন লগত ৰাখিব পাৰে প্ৰত্যেক মানুহে। ৰঙা ৰুমালখন ৰাখিলে কি হ'ব, এক্সিডেণ্টৰ ভয়বিলাক কমি থাকিব, এই ধৰণৰ বাধাবিলাক তেওঁলোকৰ নাইকিয়া হ'ব। তাৰ বাহিৰেও তেওঁলোকৰ পাৰ্টিকুলাৰ কিছুমান কাম থাকে, যেনে যিকোনো ঘৰৰ ওচৰত থকা
ঘৰৰ ওচৰত থকা মন্দিৰত মাহত যদি দুবাৰকৈ যায় আৰু ঘৰত মন্দিৰত যদি দুই মিনিটৰ কাৰণে যদি পূজা কৰে আৰু মেইন শক্তিপীঠ যিবিলাক আছে যেনে কামাখ্যা হওক আপোনাৰ বগলা মন্দিৰ এইবিলাক যদি বছৰত এবাৰ হ'লেও তেওঁ ভিজিট কৰে তেওঁলোকে যিমানবিলাক প্ৰব্লেম আহিব লগা থাকে বহুতখিনি নাইকিয়া হ'ব এইখিনি বেছি কাম তেওঁলোকে কৰাটো বেছি সেইখিনি কাম আমি সকলোৱে নিশ্চয়কৈ কৰিব পৰা যায় আমাৰ সকলোৱে কৰিব পৰা একেবাৰে সহজ কামখিনি নিশ্চয়কৈ কৰিলে আপুনি যদি ভাবিছে তেনেকুৱা কিবা সমস্যাৰ সন্মুখীন হৈছে কোৱাৰ ধৰণে পৰাশমণি শৰ্মাই কোৱাৰ ধৰণে নিশ্চয়কৈ কৰিব পাৰিব আৰু সময় হৈছে আমাৰ আজিৰ অনুষ্ঠান সামৰাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ অনুষ্ঠান চোৱাৰ বাবে আৰু আপোনাকো এইখিনি সময় দিয়াৰ বাবে আমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ অনুষ্ঠান সামৰিছোঁ নমস্কাৰ।